নমস্কাৰ বন্ধুসকল, ৰহস্য খবৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি আমি শিকিম 2020 চনত আমি ফেচবুক একাউণ্ট এটা কেনেদৰে বনাব পাৰোঁ বা কিদৰে আমি ফেচবুক একাউণ্ট এটা সহজতে ক্ৰিয়েট কৰিব পাৰোঁ। বন্ধুসকল, আপোনালোকৰ ওচৰত এটা অনুৰোধ, যদি মোৰ ভিডিঅ' আজি প্ৰথমে চাইছে তেন্তে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা নটিফিকেশ্যনৰ বেলটো প্ৰেছ কৰি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। বন্ধুসকল, পোনপ্ৰথমে আমি আমাৰ মোবাইলৰ প্লে ষ্ট'ৰটো খুলি ল'ম। প্লে ষ্ট'ৰত গৈ চাৰ্চ বাৰত আপোনালোকে ফেচবুক বুলি চাৰ্চ কৰি দিব। ফেচবুক বুলি চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনাৰ ওচৰত ফেচবুক আহি যাব। তো ফেচবুকটো আপোনালোকে ইনষ্টল কৰি ল'ব। তো মোৰ অলৰেডি ইনষ্টল আছে, সেইকাৰণে অ'পেন বুলি আহিছে। আপোনালোকে ইনষ্টল কৰি ল'ব আৰু ইনষ্টল কৰাৰ পাছত আপোনাৰো অ'পেন বুলি ওলাব। অ'পেন ওলোৱাৰ পাছত আপুনি তাত অ'পেন কৰি দিব ফেচবুকটো অ'পেন কৰি দিয়াৰ লগে লগে আপোনাৰ ওচৰত এনেদৰে এটা ইণ্টাৰফেচ দেখিবলৈ পাব। ফেচবুকটো খোলাৰ লগে লগে এনেদৰে দেখিব, ফোন নম্বৰ থাকিব ওপৰত, মাজত পাছৱৰ্ড থাকিব, তাৰ তলত লগইন। তো বন্ধুসকল, যদি আপোনাৰ পুৰণা একাউণ্ট আছে, পুৰণা ইমেইল পাছৱৰ্ড আছে, তেন্তে আপুনি ইয়াত ইমেইল পাছৱৰ্ড দি আপুনি লগইন হৈ যাব পাৰে। আৰু যদি আপোনালোকে নতুন একাউণ্ট খুলিব বিচাৰে তেন্তে আপোনালোকে এই তলত ক্ৰিয়েট নিউ ফেচবুক একাউণ্ট বুলি লিখা আছে, তাত আপোনালোকে চুই দিব। তাত চুই দিয়াৰ লগে লগে জইন ফেচবুক বুলি এনেকৈ আহিব। তো জইন একাউণ্ট ফেচবুকৰ তলত নেক্সট বুলি থাকিব। তো নেক্সটটোত চুই দিব। নেক্সটটো চুই দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকৈ ফাৰ্ষ্ট নেম লিখিবলৈ আহিব, লাষ্ট নেম লিখিবলৈ আহিব। তো আপোনালোকে ফাৰ্ষ্ট নেমটো আপোনাৰ নিজৰ নামটো লিখিব আৰু লাষ্ট নেমত আপোনালোকৰ টাইটেল লিখিব। ফাৰ্ষ্ট নেমত আপুনি টাইটেলৰ সৈতে লিখি নিদিব, অকল নামটো লিখিব। যেনে ধৰক মই মোৰ নামটো ৰাজু বুলি লিখিম। ছাপ'জ আপোনাৰ যিটো নাম আপুনি সেইটো আপুনি তাত লিখি দিব। আৰু লাষ্ট নেমত গৈ আপোনালোকে আপোনাৰ টাইটেলটো লিখিব। তো টাইটেলটো ধৰক মই গগৈ লিখি দিছোঁ। তেনেদৰে আপোনাৰ নামটো আৰু টাইটেলটো লিখাৰ পাছত তলত আপোনালোকে নেক্সট কৰি দিব। নেক্সট কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াত আহিব ডেট অফ বাৰ্থ ভৰাবলৈ আহিব। ডেট অফ বাৰ্থ আপোনালোকে সহজতে ভৰাব পাৰিব। আপোনাৰ জন্মৰ চনটো আপোনালোকে ইয়াত ছিলেক্ট কৰি ল'ব। তাৰিখটো আপোনালোকে মাজৰটো তাৰিখ হয়, তাৰিখটো আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত চনটো আপুনি কোন চনত জন্ম হৈছিলে সেই চনটো আপোনালোকে তাত মাজত আনিব। মাজত আনি পিনে আপোনালোকে নেক্সট কৰি দিব। নেক্সট কৰি দিয়াৰ লগে লগে আপোনাৰ ওচৰত এনেকৈ ইণ্টাৰফেচ এটা চাবলৈ আহিব পাৰে। আপোনালোকে মেল ফিমেল কাষ্টম যিটো হয়, মেল হ'লে মেল, ফিমেল হ'লে ফিমেল ছিলেক্ট কৰি ল'ব। মই ইয়াত মেল ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত নেক্সট কৰি দিব। নেক্সট কৰি দিয়াৰ পাছত আপোনালোকৰ ওচৰত ফোন নম্বৰটো লিখিবলৈ আহিব। আপোনাৰ ফোন নম্বৰ বা আপোনালোকৰ তলত ইয়াত চাব, তলত আপোনাৰ ইয়াত চাইন আপ উইথ ইমেইল এড্ৰেছতো আপোনালোকে সোমাব পাৰে। যদি আপোনাৰ ইমেইল এড্ৰেছ আছে তো আপোনালোকে ইয়াত তলত চুই মেলি ইমেইল এড্ৰেছটো আপোনালোকে ইয়াত, মোৰ এতিয়া আগৰ ইমেইল এড্ৰেছটো দেখাইছে, মোৰ যিটো লগইন হৈ আছে মোবাইলত, মই ইয়াত সোমাওঁ। আপোনালোকে ফোন নম্বৰ দিয়ে সোমাবলৈ দিম। আপোনালোকে ফোন নম্বৰটো ইয়াত এণ্ট্ৰি কৰি দিব। মই মোৰ ফোন নম্বৰটো সোমোৱাই দিছোঁ। তো ফোন নম্বৰটো দি তাৰপিছত আপোনালোকে ইয়াত নেক্সট কৰি দিব। নেক্সট কৰি দিয়াৰ লগে লগে আপোনালোকে পাছৱৰ্ড দিবলৈ, পাছৱৰ্ড আপোনালোকে কি দিয়ে সেইটো আপোনালোকে দি ল'ব। মই ইয়াত আপোনালোকক মিনিমাম আপোনালোকে 6টা আখৰৰ পাছৱৰ্ড এটা দিব লাগে। মই ইয়াত কিবা এটা দি দিছোঁ, মই কিবা এটা লিখি দিলোঁ। তাৰপিছত আপোনালোকে তলত নেক্সট কৰি দিব। নেক্সট কৰাৰ পাছত কম ইয়ৰ ইমেইল এডিং। তো আপোনালোকে যদি আপোনাৰ ইমেইল দিব বিচাৰে তো ইয়াত আপুনি ইমেইল য়েছ কৰি দিব। ইমেইলৰ লগত তো কানেক্ট হৈ যাব। মই ইয়াত ইমেইলৰ লগত কানেক্ট কৰিব বিচৰা নাই, মই তলত স্কিপ কৰি দিম। তো চাইন আপ, মোৰ ফেচবুক একাউণ্টটো বনি গ'ল। জাষ্ট ফিনিছ চাইনিং আপ দিছে, তলত চাইন আপ দিছে, চাইন আপ কৰি দিব। ক্ৰিয়েট ইয়ৰ একাউণ্ট ওলাব। মোৰ নেটটো শ্ল' অকণমান, সেইকাৰণে অলপ টাইম লাগিছে। মোৰ ফেচবুক একাউণ্টটো বনি এতিয়া অলৰেডি ৰেডি হৈ গ'ল। অকণমান নেটটো শ্ল' চলিছে, সেইকাৰণে এনেদৰে দেখাই আছে। চাইনিং ছেভ পাছৱৰ্ড বুলি আহিব। তাৰপিছত মানে আপুনি যদি ছেভ পাছৱৰ্ড নট নাও কৰি দিলে আপুনি যিমানবাৰ ফেচবুকটো খুলিব আপুনি বাৰে বাৰে আপোনাৰ ইমেইল পাছৱৰ্ডটো এণ্টাৰ কৰি থাকিব লাগিব। আৰু যদি ফেচ পাছৱৰ্ড কৰি দিয়ে তেন্তে আপুনি এপছটো খোলাৰ লগে লগে আপোনাৰ একাউণ্টৰ ভিতৰত আপুনি নিজে নিজে সোমাই যাব। তো ফেচ পাছৱৰ্ড কৰি ৰখাই ভাল। তো আপোনালোকৰ ইয়াত ৰিমেম্বাৰ দিছ আপোনাৰ ফোন নম্বৰ আৰু আপোনাৰ পাছৱৰ্ডটো দেখাব ইয়াত আপোনাৰ।
আপুনি ইয়াত ক'ৰবাত লিখিও ৰাখিব পাৰে আপোনাৰ ফোন নম্বৰ আৰু পাছৱৰ্ডটো, যাতে আপুনি কেতিয়াবা মোবাইলটো বেয়া হ'লে বেলেগ মোবাইলতো আপুনি খুলিব পাৰে। অ'কে কৰি দিব তলত। তাৰপিছত ইয়াত আপোনাৰ আহিব প্ৰফাইল পিকচাৰ, চইচ ফ্ৰম গেলেৰী, চুজ কৰিব পাৰিব গেলেৰীৰ পৰা। তো আপুনি চুজ ফ্ৰম গেলেৰী কৰি আপুনি ইয়াৰ পৰা যিকোনো এটা পিকচাৰ চিলেক্ট কৰি ল'ব পাৰে। ধৰক মোৰ এইখন ফটো মই ইয়াত চিলেক্ট কৰি লৈছোঁ। ফটোখন মাৰ্ক টিক কৰি আপুনি ৰাইট চাইডৰ ওপৰত ডান থাকিব, তাত চুই দিব। তো ফটোখন আপোনালোকে জুম কৰি ল'ব পাৰে বা যি ধৰণে বহাব পাৰে তাত বহাই সেইটো হিচাপত বহাই ওপৰত ছেভ কৰি দিব। ছেভ কৰি দিয়াৰ লগে লগে আপোনাৰ আপলোডিং বুলি আহিব। তো ইয়াত আপোনালোকে তাৰপিছত দেখিবলৈ পাব এড ইউৰ ফ্ৰেণ্ডছ। তো আপোনালোকে ইয়াৰ পৰা আপোনালোকে ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াব পাৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলক। যদি আপোনালোকে পঠিয়াব বিচাৰে তো পঠিয়াই ল'ব পাৰে, আৰু যদি পঠিয়াব বিচৰা নাই তেন্তে আপুনি এইটো স্কিপো কৰি দিব পাৰে। মই বৰ্তমান স্কিপ কৰি দিছোঁ, যদি আপোনালোকৰ মন পঠিয়াবলৈ পঠিয়াইও দিব। স্কিপ কৰি দিয়াৰ লগে লগে এনেদৰে ইণ্টাৰফেচ আপোনাৰ ফেচবুক একাউণ্টটো কমপ্লিট হৈ যাব। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব। তো ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ।